নমস্কার, জীবনী কিচ্ছেনের পুনের অন্য একটি ভিডিওলৈ আপনার সকলকে স্বাগতম জানাইছো। আজি মানে বহুত দিন হয়ে গেল মই মা ঘরলৈ যোৱা নাই, মানে মা ঘরলৈ যোৱা নাই, মাকো মনত পড়ি আসলে বহুত দিনের পৰা। তাতে আকৌ লগত আমার ভন্টির মানে আজি জন্মদিন, সেই গতিকে আজি ঘরলৈ যাম বুলি ভাবিছো। আর ময়ো মাক বহুত দিন হল দেখা নাইগে, ঘরলৈ যোৱা নাই, মালৈ মনত পড়ি আছে। সেই গতিকে মোর লগতে আজি মোর মা আপনালোকক দেখাম। আৰু মোৰ পিছৰ ভণ্টি কেইজনীও মানে আহি আছে। এজনী চিচি বৰগাঁৱত বিয়া হৈছিলে, তাইও আহিছেগে। আৰু আমাৰ ভণ্টিৰ চাৰি নম্বৰজনীৰ মানে আজি জন্মদিন, সেই গতিকে অলপ সৰু সুৰাকে মানে ঘৰত নাম কীৰ্তন এটা পাতিছে। মই গৈ পামগে নে নেপামগে ক'ব নোৱাৰোঁ, দোকানত থকা মানুহ নাই। দেউতাক, আমাৰ বিশ্বৰ দেউতাক দোকানত থৈ পিনি মই মানে যাম বুলি ভাবিছোঁ। আৰু সিহঁতৰ কীৰ্তন চিৰ্তন লোৱা শেষ হ'বও পাৰে, কীৰ্তন নাম গোৱাবোৰ শেষ হ'বও পাৰে। হলেও যিয়েই নহওক বাৰু, যদি পাৰোঁ বাৰু নাম চাম লোৱাবোৰো আপোনালোকৰ মাজলৈ লৈ আহিম বুলি ভাবিছোঁ। আৰু যদি নোৱাৰিলেও আমাৰ মা আৰু মোৰ পিছৰ ভণ্টি ভাইটি সকলোৱে ঘৰত আছে। আজি একদম পুৰা ফুল ফেমিলি ঘৰত আছে সম্পূৰ্ণকৈ। সেই গতিকে আজি মোৰ ভাই ভনী কেইজনী আছে, কোন কোন হয়, আপোনালোকক আজি আপোনালোকৰ মাজলৈ আনিম বুলি ভাবিছোঁ। আপোনালোকেও নেজানে ভালদৰে ইমান দিনে যদি মোৰ ভিডিঅ' চাই আছে যদিও, আজি সেইটো কাৰণে ভাবিছোঁ ধুনীয়াকৈ দেখাম বুলি। মোৰ ভিডিঅ'টো যদি চাই আপোনালোকৰ ভাল লাগে, প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। আৰু আপোনালোকে সকলোৱে মৰম দিব, আশীৰ্বাদ কৰিব। এই বুঢ়ী বয়সত ময়ো এনেকৈ আগুৱাই যাব পৰাকৈ কেলেকলে ময়ো মানে কৰিব মন যায়, ইউটিউব বা ব্লগ বনাব মন যায়। মোৰো খুব ভাল লাগে ব্লগ বনাই। আৰু মোৰ ল'ৰা ছোৱালীৰ কাৰণেও মই দুই পইচা যদি ঘটি দিব পাৰোঁ, কাইলৈ মোৰ ছোৱালীজনীক পঢ়াওঁতে খৰচা লাগিব, দুই এপইচা উলিয়াব পাৰোঁ যদি মোৰ মানুহজনৰ অলপ সহায় হ'ব। আৰু কাইলৈ মোৰ ছোৱালীজনী এদিন দুদিন কৰি ডাঙৰ হৈ আহিছে, কাইলৈ বিয়া বাৰু দিব লাগিব, টকা পইচাৰ কথা আছে, মানুহৰ জীৱনত বহুত সমস্যা। আজিৰ নিচিনাই যে ময়ো সদায় ভাল হৈ থাকিম বুলি ক'ব নোৱাৰোঁ, এদিন দুদিন কৰিও আমিও ময়ো বুঢ়ী হৈ আহিছোঁ। আৰু সেই গতিকে আজি কঁকালৰ বিষ, কাইলৈ মাথা বিষ, কাইলৈ ভৰিৰ বিষ, এনেকুৱা মোৰো বহুত কিবা কিবি ওলাব ধৰিছে। আৰু ময়ো বুঢ়ী হৈছোঁ। আৰু সেই গতিকে নাতিকেইটাৰ কাৰণে, মোৰ ছোৱালীজনীৰ কাৰণে, মোৰ বোৱাৰীৰ কাৰণে, ল'ৰাকেইটাৰ কাৰণে মই চিন্তা কৰিব লাগিব। আৰু যেইকেইদিন জীয়াই আছোঁ, মাক হৈ যেতিয়া আৰু সেইবোৰ চিন্তা কৰি সকলোকে মানে সকলোৰ কাৰণে চিন্তা কৰি দুই এপইচা ময়ো সহায় কৰিব বিচাৰিছোঁ, ময়ো উপাৰ্জন কৰিব বিচাৰিছোঁ ঘৰত এনেই বহি থকাতকৈ। সেই বুলি আৰু আগতে ইমান চব্জি বেছি বস্তা দাঙি দাঙি খালোঁ, আৰু আপোনালোকৰ ৰাইজৰ আশীৰ্বাদত এনেকৈ সৰু সুৰা হ'লেও মই এখন দোকান খুলি সক্ষম হৈছোঁ আপোনালোকৰ আশীৰ্বাদত। আৰু আজি মই এনেকুৱাকৈ ধুনীয়া এখন সৰু সুৰাকৈ হ'লেও ব্যৱসায় কৰি ঘৰখন যেনে তেনে মানুহজনক 2-4 টকা সহায় কৰি আছোঁ আৰু পাৰিছোঁ। আৰু সেয়ে আপোনালোকৰ আশীৰ্বাদ আৰু মৰম এনেকৈ আশীৰ্বাদ দি গৈ থাকিব। ভৱিষ্যতলৈকেও যিমানকেইদিন জীয়াই থাকোঁ আপোনালোকৰ আশীৰ্বাদ মৰম পাই, আৰু আপোনালোকৰ আশীৰ্বাদত ভাল ভাল কাম কৰি যাব পৰাকৈ, ভাল নাম পোৱাকৈ দুইদিন জীয়াই থাকোঁতে নিজৰ ল'ৰা ছোৱালীৰ কাৰণে, নিজৰ মানুহজনৰ কাৰণে, নিজৰ ঘৰখনৰ কাৰণে আৰু পৰিয়ালটোৰ কাৰণে যিহেতু ভাল কাম কৰি যাব পৰাকৈ, ভাল জ্ঞান দিব পৰাকৈ ল'ৰা ছোৱালীকেইটাকো, নাতি পুতিকেইটাকো মানে ডাঙৰ দীঘল কৰিব পৰাকৈ আৰু আশীৰ্বাদ কৰিব। আৰু যিমান পাৰোঁ ময়ো মানে চেষ্টা কৰি আছোঁ আৰু এনেকৈ ডেইলি ভিডিঅ' দি থাকিম বুলি। এইকেইদিন মোৰ খুব গা ভাল নাই, ডক্টৰে পূৰা খোৱা বোৱা মানা কৰিছে, তেল খাব মানা কৰিছে, আৰু হিৰৰ ডিফেক্ট বোলে, হিৰৰ দৰৱ খাই আছোঁ, বিষৰ বেজী মাৰি আছোঁ, সেইটোৰ কাৰণে টেঙা কিছুমান বস্তু খোৱা নাই, মাছ মাংসও খোৱা নাই, মাছ খাইছোঁ, মাংসও খোৱা নাই, কিন্তু বইল খাই আছোঁ, মাছ খালেও বইল খাই আছোঁ। আৰু এনেকৈ আৰু আৰু এমাহ খাব লাগিব, যিহেতু পূৰা মানে 30 দিন দৰৱ, 30 দিনৰ দৰৱ লিখি দিছে, 30 দিনৰ দৰৱ মানে এতিয়া খাই কৰিব লাগে। এতিয়া মানে হয়তো বেছিদিন হোৱাই নাই, 6-7 দিনমান হৈছেহে, এতিয়া 30 দিনেই মই একদম বাছিয়ে খাব লাগিব। মই তেলটো খোৱা নাই, পূৰা বইল কৰি খাই আছোঁ, শাক, লাই শাক আৰু কলম আৰু শিমলু আগ, এনেকৈ কিবা কিবি বইল কৰি খাই আছোঁ, অমিতা, স্কচ, লাও, কোমোৰা, সেইবোৰকে বইল কৰি খাই আছোঁ, আৰু মাছ পাতত দি দি মানে এনেকৈ খাই আছোঁ আৰু এইকেইদিন। আৰু আৰু এমাহে খাব লাগিব ধেমালি, যেতিয়ালৈকে দৰৱ খায়ে নহয় তেতিয়ালৈকে খায়ে থাকিব লাগিব। আৰু এতিয়া আৰু আহক বলকচোন আমাৰ ঘৰখনলৈ যাওঁ, আমাৰ মাকো মোৰ লগতে আপোনালোকক দেখুৱাম। মইও
এইফালে আহি গল মোর মানুষজনও কামর পড়া আর বাকি কেজন মোর লগরিয়া কেটা ভাত খাবলে গেছে দোকানবোর বন্ধ করে। এটা আপনি ঘরলে যাব ভাত খাবলে? ও অল্প সোনকালে আসব, আজি মই মা ঘরলে যাম দেই। এইফালে আমার মামাজনীও লাল চাহ খাই আছে, এইফালে মোর পিছর ভন্টি আহিছে, এইফালে আমার টুলুগুটিটু হয় ন বাবু, এইফালে এজনী কোন হয়, এইজনী এইজনী এইটো পুতলা নেকি, নামটো কি আছিলে, অয়ো ছোৱালী। এইফালে কীৰ্তন পাৰ্টিও আৰম্ভ কৰিছে আৰু ভাইটিজন আজি ভালকে চাই লোক চেহেরা দেখা, হাই কোয়া, হাই ক, হাই ক, ইমান দিনে মোর ভিডিও ওলাই নাই, তুই ওলাচন, হাই ক। এইফালে আমার আজি এইজনীরে জন্মদিন আসলে, এইজনী কালি আছিলে আজি পাতিছে মানে, অ বনাইছে একদম মিক্সার সবজি, রঙালাউ, গাহরি, অম্বে, তাকুক তাজি কল দিল সব মিক্সার আর গাহরি মাংস, এইটু ইফালে বনাই আছে ঔটেঙা আর মাছ। এইফালে আমার মামজনীয়ে পড়া পং চাকি আছে, ধুনিয়াকে চাকি আছে। মামো আপুন তো খাবলে মিঠা নে? মিঠা, বহুত মিঠা খাবলে, খাবি নেকি? ও খাইছাম তো আকো, বহুত মিঠা বোলে, পুরা মোক এগিলাস দিব বোলে দেই, দরব খাই আছো, মই না খাও না খাও, দরব খাই আছো, ইফালে টুপুর টুপুর পড়াই নাই দেখুন, বহুত দাঁতকে হেসি দিছে নাকি? অথনি রাতিপুয়া চাকিলো, এতিয়া পংখাং, ও ও ইয়া টুপুর টুপুরকে ধুনিয়াকে লাল চাহর নিচিনা হয়ে আছে, একদম কমলা রং উঠি গেছে ন, চাকি আছে এইফালে সাইমত, আধা চাহা হলে বোলে। এইফালে মামো আজি ঠিকসে খাই নাচিব আর ন, নাচিম। এইফালে হিয়তর ফ্রিজত কি কি আছে চাও, এইটু কি ওয়াইন, বা আউ মজা, একদম মজা মজা বস্তু আছে। এইফালে চিপস আছে, পানি ভরাই থইছো, জুস কেটা খাই হে একুয়ে না, এইফালে আপেল কেটামান মানে মই খাই খাবলে আহিম বলে পুরা খালি করে থই দিলি তহতে ন, তই আগতীয়াকে আহি কালি খাই হে করিলি ন, হয়নে? এইজনী কালি মোটকে আগত আহি সব ভাল ভাল বস্তুবোর খাই থই দিছে, গম পাইছ দেবী, তোর আগত আহিবি দে, সব আগতীয়াকে আহি ভাল ভাল কেটা খাই দিয়ে, ইফালে ইমান ধুনিয়াকে আমার ভকত কেটায় প্রসাদ বিলাইছে আর। ওই জানি কেনেকুয়া লাগিলে আজি কীর্তন? ভাল লাগিছে, ভাল লাগিছে, মা প্রসাদ বিলাই আছে ইফালে ধুনিয়াকে, এতিয়া কীর্তন করি হল আর এতিয়া প্রসাদ খাবলে হয়েছে আর ধুনিয়াকে। ইফালে আমার আই সকলে, গোপিনী সকলে ইমান ধুনিয়াকে বহি আছে,
দিয়ক প্রসাদ খা। এইফালে হল আমার মা, দে থাক অল্প চিনকে উঠক আমার মা। আইও দুং এতে মো উঠিব লাগে, এনেকেই উঠিব লাগে, চিনকে থাকক দে, মোর মোবাইলত সোমাই থাকক, মোর ভিডিওত সোমাব। ফালে ধুনিয়াকে মাছ সবজি বিলাই আছে, এতিয়া আমি খাম আৰু ধুনিয়াকে মামো খাবলৈ বহুত টেস্টি হৈছে ন। টেঙা সবজি বুলি কলে মাছ লগত, ঔ টেঙা বুলি কলে এনেও খাই ভাল লাগে, আৰু ঢেকিয়া হোৱা হলে আৰু বেছি ভাল লাগিলে, গম পাই মামো। ঔ টেঙা ঢেকিয়া একদম বহুত ভাল পাওঁ মই। এইফালে মায়ে দিলে গাহৰি মাংস, ৰঙালাও আৰু কিবা কিবি জাবৰ, মানে এই আমাৰ তাকুক তাজিক এনেকুৱা মানে ঔঙেৰ কিবা কিবি আৰু গাহৰি মাংসৰ লগত বনাইছে। ইফালে মাছ, ঔটেঙা আৰু ইফালে পুৰা চাইমত গিলাচ পালি যে খোৱাহে কথা আৰু। তিনি গিলাচ পামে আকৌ, তই অকলে খাম বুলি ভাবিছিলি নেকি? হে মোক এগিলাচ দিবি? নিদো, এই সি অকলে মোতকে আগত আহি আহি খাব। এনে আপোনালোকক এইটো ভিডিও কৰি দেখাইছোঁয়ে, মোৰ খোৱা টোটেলি বন্ধ, গাহৰিও নাখাওঁ, ইফালে ঔটেঙা দিলে যে সেইটো কাৰণে মাছখিনিও খাব নোৱাৰোঁ, মানে এনেই দেখাইছোঁ আৰু। খাবলৈ দিছে এতিয়া মই কি কৰোঁ আৰু, বান্ধিয়ে লৈ যাওঁ। আজি কেলৈ নাখাওঁ? বেজি লৈ আছোঁ দৰৱ, মই বোলো সোমবাৰ কাৰণে, মোৰ নিচিনা মই সোমবাৰ হ'লেও খাওঁ, বৃহস্পতিবাৰেহে নেখাওঁ মানে। তাৰপিছত মায়ে দিছে খা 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 বুলি, ভাতেই দিয়া নাই দেখিছে, আপং একেবাৰে তিনি গিলাচ দিছে, ভাতেই দিয়া নাই আগত খাই লওঁ বুলি। কিন্তু মই যে নেখাওঁ, আজি বেজী মাৰি আছোঁ, টেঙা আৰু তেল বস্তু খোৱা মানা আছে, বইলে খাওঁ, এতিয়া কি কৰিম আৰু, সেই পৰিব। অঁ বেজী চেজি মাৰি থকাৰ কাৰণে খোৱা নাই আৰু, তথাপি নিয়মটো এনেই গিলাচটো ধৰি দিছোঁ, মায়ে নহ'লে মনত দুখ পাব যে, সেয়ে আৰু মনে মনে ললি, তই মোৰ ভাতটো খাই দিবি দেই, মই ইমান নাখাওঁ নহয়, খাবি আৰু, মাক কৈ দিম মই খালোঁ বুলি, সেই মায়ে ভকতকেইটাৰ লগত খাই আছেগে, হ'ব। ইমান দেরিকে আহিলি তহতে, কোনে কোনে আহিছে? ঐ এইফালে আদি, অনসু কৰ পৰা আহিছে বুলি সুধিছে? হে আমাৰ আদি অনসুয়ে কেনেকে ভাত খাই আছে চা। আজি আমাৰ আদি অনসুয়ে আয়ৰ ঘৰত আহি সুদা ভাত খাইছে, হয়নে? বীজত কেনেকে খাই দেখাইছাচোন, দেখো বাপেকে গালি দি আছে ইয়াৰ লগত ভিডিও কৰি কৰি এনেকে খাইছে বুলি। ইফালে চবে ভাত পানী খাই আছে, মানে আদি অঞ্চোৱা আজি কিবা এটা সকাম টোপোলা আগবঢ়াই দিছিলে, মানে এইটোৰ কাৰণে মাছ মাংস খাব নাপায়, পুৰা সুদা ভাতটোকে আমাৰ আদিয়ে কি ধুনীয়াকে খাই আছে, আমাৰ ইয়াৰ নিচিনা খাইছে ন, ইয়াৰ যেনেকে মুখবাং ভিডিঅ' কৰিলে খাই এনেকে মজাকে খাই আছে, হয়নে? নিমখ লগাই লগাই খা খা। এইফালে আমাৰ অঞ্চুৰ আদি অঞ্চুৰ পাপাই খাই আছে ধুনীয়াকে, ইফালে আমাৰ আদি অঞ্চু, ইফালে আমাৰ নীৰৱে একেবাৰে ভাত খোৱা নাই ন নীৰৱ। ইফালে নীৰৱৰ মাম্মী বহি আছে, ইফালে আমাৰ মানে পাহিয়ে বিলোৱা নাই ন, পাহি তোৰ ভাত ভাগত পাইছ নাই? নাই পোৱা, পানী ভাগ বাকী আছে, আমি হ'লে খালোঁ আৰু দেই। অঁ আজি সোমবাৰ নাখায়, মাইনা ইয়াৰ ঘৰৰ ভাতটো ভালকে খাই লওঁ দেই, এইকেইটা কেনেকে কাজিয়া লাগিছে চা। অ ভাঙাই দিলে, ভাঙাই দিলে, একো নহয় একো নহয়, অ ভাঙি দিলো। আ নীৰৱ হাই কোৱাচোন, হাই কোৱা, পাপাই চাই থাকিব ঘৰত পৰা, অ হাই কোৱা, তোমালোকে ঘৰত গলে চাবা দেই, ইফালৰ পৰা চা, ইফালৰ পৰা চা, এইফালে ঘূৰি আহিছে, ঘূৰি আহি চাইছে, কোন হয়, মই জেঠাই নে কোন হয়, মই কোন হয় কচোন, মই কোন হয়, এইফালে কোন হয় ভাত খাই থাকাটো, এইটো দাদা, দাদা আমাৰ নীৰৱ, নামটোহে নীৰৱ দেই, মানুহজন নীৰৱ নহয় আকৌ।